হয় আমি যেহেতু গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদৰ বিভিন্ন ধৰণৰ আবাস নিবাসৰ পৰা পৰিৱেশ দেখুৱাই আছো আপোনালোকক আৰু আমি বৰ্তমান উপস্থিত আছো মাধৱ বেজবৰুৱা এক নং ডুমহলীয়া ছাত্ৰাবাসত আৰু এই ছাত্ৰাবাসতো সৰস্বতী পূজাৰ ব্যাপক আয়োজন দেখিবলৈ পোৱা গৈছে ইতিমধ্যে পূজা অৰ্চনা চলি আছে পুৰোহিতে মন্ত্ৰস্মৰণ কৰি আছে সকলোকে শিক্ষাৰ্থীসকলক সকলো শিক্ষাৰ্থীক আচলতে আশীৰ্বাদ দি থকা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাৱলী আপোনালোকক দেখুৱাইছোঁ কেমেৰা পাৰ্চন দীপজ্যোতিয়ে সমগ্ৰ দৃশ্যাৱলী দেখুৱাইছে ইতিমধ্যে আধ্যাত্মিকতাত বুৰ গৈছে সমগ্ৰ ৰাজ্য যিহেতু অসমৰ বিভিন্ন প্ৰান্তত বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় লগতে বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানসমূহত আজি বাগদেৱীক আৰাধনা কৰা হৈছে বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱীগৰাকীক আৰাধনা কৰা হৈছে আৰু আমি যিহেতু বৰ্তমান মাধৱ বেজবৰুৱা এক নং দুমহলীয়া ছাত্ৰাবাসত উপস্থিত আছোঁ ইয়াতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে পূজা অৰ্চনাত সকলোৱে ব্যস্ত হৈ আছে আধ্যাত্মিকতাত সকলোবোৰ গৈছে আৰু সকলোৱে আচলতে সকলো শিক্ষাৰ্থীয়ে বাগদেৱীৰ পূজা অৰ্চনা কৰিবলৈ কৰা দেখিবলৈ পোৱা গৈছে সকলোৱে আশীৰ্বাদ লৈছে আৰু তাৰ সমান্তৰালকৈ যিহেতু গুৱাহাটী বিশ্ববিদ্যালয়ত সৰস্বতী পূজাৰ লগতে এক সাজসজ্জা বা আলোকসজ্জাৰ এক প্ৰতিযোগিতা আচলতে প্ৰতিযোগিতা বুলিয়েই ক'ব লাগিব আচলতে কোনকেইখন হোষ্টেলে আচলতে বেছিকৈ ছাত্ৰ ছাত্ৰীসকলক বা দৰ্শনাৰ্থীসকলক আকৰ্ষিত কৰিব পাৰে তাৰ এক প্ৰতিযোগিতা চলে গতিকে বিভিন্ন ধৰণৰ সাজসজ্জাৰে এই আৱাসখনো সজাই তোলা দেখিবলৈ পোৱা গৈছে ফটো যিহেতু সকলোৱে আচলতে আজি ধুনীয়া হৈ আহিবলৈ চেষ্টা কৰে আৰু ধুনীয়া হৈ আহি নিজৰ এখন ফটো ভাল ফটো তেওঁলোকে সকলোৱে বিচাৰে বিশেষকৈ ছাত্ৰীসকলে বিচাৰে গতিকে ফটো উঠিব পৰাকৈ বা ফটো তুলিব পৰাকৈ ইয়াত বিভিন্ন ধৰণৰ আলোকসজ্জা কৰা পৰিলক্ষিত হৈছে বিভিন্ন ধৰণেৰে আচলতে প্ৰেমৰ দিৱস যিহেতু আজি 14 ফেব্ৰুৱাৰী তাৰ লগত সংগতি ৰাখি কিছু ৰঙা নীলা বেলুনেৰে চৌহদ সজোৱা পৰিলক্ষিত হৈছে তাৰ সমান্তৰালকৈ ফটোৰ বাবে বিভিন্ন ধৰণৰ তেওঁলোকে আলোকসজ্জা কৰিছে সকলোৱে ফটো উঠিছে লগতে কিছুমান বাক্যও ইয়াতে লিখা আছে আমি একাদিক্ৰমে আপোনালোকক দেখাম কিন্তু যিহেতু আমি সমান্তৰালকৈ সকলোৰে লগত কথা বতৰা পাতিব লাগিব আমি ছাত্ৰ ছাত্ৰীসকলৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম আমি অকণমান আগুৱাই গৈছোঁ আমি আপোনালোকক দৃশ্যসমূহ দেখুৱাইছোঁ ইয়াত লিখা আছে কেতিয়াবা কোনোবা উপন্যাসত আমি লগ পাম খুব ধুনীয়াকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিভা বুলি ক'ব লাগিব কেতিয়াবা কোনোবা উপন্যাসত আমি লগ পাম য'ত তুমি হ'বা কেৱল মোৰ মাথোমূৰ খুব ধুনীয়াকৈ সৰস্বতী পূজাৰ এক আকৰ্ষণ বুলি ক'ব লাগিব আৰু যিহেতু 14 ফেব্ৰুৱাৰী ভেলেণ্টাইন ডে' তাৰ লগত সংগতি ৰাখি কিছু কথা আচলতে তেওঁলোকে লিখিছে আমি দৃশ্যসমূহ দেখুৱাম আপোনালোকক ফটো উঠিব পৰাকৈ খুব ধুনীয়াকৈ আচলতে যিসমূহ আমাৰ প্ৰকৃতি প্ৰদত্ত বস্তু এয়া আমি ঝাওবন বুলি ক'ব পাৰোঁ লগতে বাঁহ বেতৰ সামগ্ৰীৰে খুব ধুনীয়াকৈ ইয়াতে বহি এখন ভাল ফটো তুলিব পৰাকৈ তেওঁলোকে ব্যৱস্থা কৰিছে আমি ছাত্ৰীসকল ছাত্ৰ ছাত্ৰীসকল আছে আমি কথা পাতিম কি খবৰ তোমাৰ ভালে আছা অঁ ভালে আছোঁ আৰু কেনেকুৱা লাগিছে আজি এই পৰিৱেশটো বহুত ভাল লাগিছে চবে আহিছে আৰু ভাল লাগিছে আৰু হয় আৰু ক'ত ক'ত পূজা চালা আৰু ক'ত ক'ত চোৱাৰ পৰিকল্পনা আছে বৰ্তমানতো RCC 1 আৰু 2 চালোঁ বাকী যাম আৰু বেলেগ সময় আছে যিহেতু নহয় জানো গতিকে তোমাক শুভেচ্ছা জনাইছোঁ আমি অকণমান আগবাঢ়ি যাম আকৌ দৃশ্যসমূহ আপোনালোকক দেখুৱাম এইফালে আহিছোঁ ইয়াতো খুব ধুনীয়াকৈ বহিব পৰাকৈ এটা ব্যৱস্থা কৰি দিছে তেওঁলোকে RCC 1 বয়জ হোষ্টেলে ইয়াত দেখিবলৈ পাইছে খুব ধুনীয়াকৈ বাঁহেৰে তেওঁলোকে ঘৰ সদৃশ এটা ঘৰ আকৃতিৰ কিছু তেওঁলোকে বনাইছে য'ত ইয়াতে আপোনালোকে বহিব পাৰে খুব ধুনীয়া ফটো এখন উঠিব পাৰে আৰু আন এক দৃশ্য মই দেখিছোঁ ইয়াতে লিখা আছে তাইৰ মৰমে যদি জিৰণিৰ ঘৰ সাজে তাইৰ মৰম সদায়ে লাগে খুব ধুনীয়াকৈ লিখিছে তাইৰ মৰমে যদি জিৰণিৰ ঘৰ সাজে তাইৰ মৰম সদায়ে লাগে খুব ধুনীয়াকৈ ইয়াতে ফটো তুলিব পৰাকৈ তেওঁলোকে ব্যৱস্থা কৰিছে আৰু আনহাতে আমি দেখুৱাই আছোঁ ইতিমধ্যে পুৰোহিতে বাগদেৱীক বেদীত প্ৰতিষ্ঠা কৰিছে পূজা অৰ্চনা কৰিছে সমান্তৰালকৈ ছাত্ৰ ছাত্ৰীসকলে দেৱীৰ শ্ৰীচৰণত আশীষ লৈছে আমি আকৌ অকণমান আগুৱাই গৈছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মনৰ কথা জানিম ইয়াত বহুকেইগৰাকী ছাত্ৰ ছাত্ৰী আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম আপুনি কোন ডিপাৰ্টমেণ্টৰ মই ডিপাৰ্টমেণ্ট অফ ল হয় হয় আৰু কেনেকুৱা লাগিছে আজি খুবেই ভাল লাগিছে আমি ডিপাৰ্টমেণ্টৰ পূজা কৰি আহি ইয়াতে এতিয়া হোষ্টেললৈ আহিছোঁ ইয়াৰ পিছত হোষ্টেললৈ বেলেগ বেলেগ হোষ্টেলত চাই যাম আৰু এতিয়া আৰু খিচাৰি খোৱা হ'লনে নাই খিচাৰি খোৱা হৈ গ'ল হয় হয় ঠিক আছে ফুৰক তেতিয়াহ'লে সৰস্বতী পূজাৰ পুনৰবাৰ শুভেচ্ছা জনাইছোঁ অকণমান আগুৱাই গৈছোঁ আকৌ আমি কেমেৰা পাৰ্চন দীপজ্যোতিয়ে দৃশ্যসমূহ দেখুৱাই আছে আন এক ফটো তোলাৰ কাৰণে খুব ধুনীয়াকৈ তেওঁলোকে সজাইছে একেই প্ৰাকৃতিক বস্তুসমূহেৰে সজাইছে হিয়া দিয়াৰ কথা ক'লেহে হিয়া দিবা নেকি খুব ধুনীয়াকৈ তেওঁলোকে সজাইছে সকলোৱে ফটো উঠিছে আমি কথা পাতিম
কোন ডিপার্টমেন্টৰ আপুনি মই অর্থনীতি বিজ্ঞান ডিপার্টমেন্টৰ হয় হয় আৰু কেনেকুৱা লাগিছে পূজা একদম বহুত ভাল লাগিছে আৰু কত কত যাব আৰু গুতেই ইউনিভার্সিটি ঘূৰিম বুলি ভাবিছো আৰু এই আৰু ইউনিভার্সিটিৰ বাহিৰতো পূজা সোৱাৰ পৰিকল্পনা আছে নেকি আছে আছে মানে আগতে প্ৰথমতে ইউনিভার্সিটিৰ জিমানখিনি মানে হোষ্টেল তো ছাত্রী হোষ্টেল ছাত্র কলো ঘূৰি যদি সময় পাও তেতিয়া হালেহে বাহিৰত যাম ন নহয় জানো শুভেচ্ছা আছে আন এগৰাকী ছাত্ৰীৰ সৈতে আমি কথা পাতিম আপুনি কোন ডিপাৰ্টমেণ্টৰ অৰ্থনীতি বিভাগৰ কেনেকুৱা লাগিছে ভাল লাগিছে আৰু ক'ত ক'ত পূজা চাব আপুনি পূজা ইয়াতেই চাম ইউনিভাৰ্চিটিতে ইয়াতেই আৰু শুভেচ্ছা থাকিলে খুব ধুনীয়া লাগিছে সকলোৱে এইদৰে সাজি কাচি অহা পৰিলক্ষিত হৈছে আৰু যিহেতু খুব ধুনীয়াকৈ তেওঁলোকে গোটেই চাৰিওপাশ বিশ্ববিদ্যালয়ৰ হোষ্টেলৰ যি আৱাস সেই আৱাসটো সজাইছে সকলোৱে আহিছে সুন্দৰকৈ সাজি কাচি এক কপি ফটো উঠিছে লগতে বাগদেৱীৰ পূজা অৰ্চনাটো সকলোৱে নিমগ্ন হৈয়ে আছে চাৰিওফালে এক আধ্যাত্মিকতাই বিৰাজ কৰিছে আৰু তাৰ লগে লগে যিহেতু পূজা বুলি ক'লে বিভিন্ন ধৰণৰ আলোকসজ্জাৰ কথা আহে বা সকলোৱে আচলতে এই বিশেষ দিনটোত ধুনীয়া হৈ আহিবলৈ চেষ্টা কৰে আন কেইগৰাকীমান ছাত্ৰ ছাত্ৰী আছে আমি সকলোৰে সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু দেখুৱাই আছোঁ আপোনালোকক দৃশ্যাৱলী এইদৰে খুব ধুনীয়াকৈ তেওঁলোকে গোটেই চৌপাশটো সজাইছে আপুনি বিশ্ববিদ্যালয়ৰ ছাত্ৰ নেকি কথা ক'বলৈ লাজ কৰিছে খুব সম্ভৱতঃ তেখেত প্ৰাক্তন ছাত্ৰ মই যিমান দূৰ গম পাইছোঁ ফটো উঠি আছিলে কেমেৰা দেখি তেওঁলোকে গৈছে লৰ মাৰিছে একো নাই আমি যিহেতু বিভিন্ন দৃশ্য আপোনালোকক দেখুৱাই আছোঁ ছাত্ৰ ছাত্ৰীসকলৰ মনৰ বতৰাৰ লগতে গোটেই বিশ্ববিদ্যালয়ৰ পৰিৱেশ আপোনালোকক দেখুৱাম গতিকে কিছু সংখ্যকে কথা কৈছে কিছু সংখ্যকে কোৱা নাই তথাপিও আজিৰ এই বিশেষ দিনটো সকলোৱে উদযাপন কৰি আছে এইদৰে আমি বিশ্ববিদ্যালয়ৰ বিভিন্ন চৌহদৰ আৱাস নিৱাসৰ দৃশ্যসমূহ আমি আপোনালোকক দেখুৱাই যাম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।